দাল ভাত ভাত জলফাই পিটিকা গৰৈ মাছ পিটিকা দাইল বিলাহীৰ চাটনি চাওক আৰু আমাৰ খানা মই মুখৰ মানে মাছ খাইছিলোঁ মই ধৰি থাকিলোঁ মোবাইলটো হেৰিটো বেয়া হ'ব ভাতটো গাইজ এয়া আছে আমাৰ দুপৰীয়া ছানডে দুপৰীয়া ৰেচিপি এইটো ভাত দেখিছে ভাত এইটো জলফাই ধনিয়া পুদিনা এইবোৰ পিচা এইটো গৰৈ মাছ পিটিকা দাইল বিলাহীৰ চাটনি গাইজ গৰৈ মাছ পুৰি আছোঁ ওচৰলৈ দেখা গৰৈ মাছ পুৰি আছোঁ প্ৰথমতে অকণমান ফ্ৰাই কৰি লৈছোঁ তাৰপিছত অকণমান পুৰি দিওঁ বজাৰৰ পৰা গৈ আহিলোঁ আৰু কি কৰিছোঁ জলফাই পিটিকা বনাম জলফাই পিটিকা ৰেডি কৰি থৈছোঁ তাৰপিছতে দাইল বনাইছোঁ ভাত আৰু গাইজ আমাৰ দুপৰীয়া ৰেচিপি আজি ভাত জলফাই পিটিকা গৰৈ মাছ পিটিকা দাইল এইবিলাক চাটনি আছোঁ এনেকৈ এতিয়া খাম আৰু হাজবেণ্ড আহিলে হাজবেণ্ডে আৰু নেমু কাটি আছে নেমু কাটি আছে আমি দুটাই মিলি বনালোঁ হাজবেণ্ডে ভাত আৰু দাইলটো বনালে বাকীখিনি মই বনাইছোঁ হৈ গ'ল আৰু এতিয়া ভাত খাম আৰু